দেউতাহঁতক কান্দি দিয়া নাহিব আচ্ছা হস্ত ইয়াতে থাকে আছো সাধারণ নিদিয়ে দেউতা আহিব পাটৰ ভাততো পাতটো নাখায় ইয়াত আঁঠটো খাই দিয়া দেউতা অলপ নহয় এইটো কি বুলি কয় পিঠাখন এইটো চুঙা চাউল এইটো তিল এইটো এইটো হেৰি ইডলি এইটো ভাপৰ পিঠা চা ভাপত বনাই চা ভাল লাগিছে নে খাই মাৰিবানি মই মাৰিলো মাৰিছো মাৰিছো এনে গাঁৱৰ মানুহখিনি অৰিজিনেলি সব চাংঘৰ বৰ্তমান নটা মানে আছে ছাৰ একেবাৰে শেষৰটো মই বনাইছো আগত আপুনি নতুনকৈ বনাইছে হয় ছাৰ চাংঘৰ হিচাপতে চাংঘৰ হিচাপতে এইটো পুৰা অকণমান মডিফাই কৰিছে এই কাষতে আছে কিন্তু পুৰা চাংঘৰ কেইটা নোহোৱা কৰি নিদিব কোনোবাই অলপমান দুই চাৰিটা চাংঘৰ ৰাখিব আপুনি আমাৰ দেউতাই লৈ গৈছিল আৰু যিটো ঘৰত আপুনি থাকিব 79 গোলাপ বৰগাঁও থাকিছিল।